ভগবান শিবৰ লগত থকা নন্দীভৃঙ্গী আপুনি দেখিছে। এইবাৰ অসমৰ ৰাজনীতিত আবিৰ্ভাৱ হৈছে নন্দীভৃঙ্গীৰ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিচাৰি উলিয়াইছে নন্দীভৃঙ্গী। নন্দীভৃঙ্গীক লৈ শাসক বিৰোধীৰ তুমুল বাকযুদ্ধ। ভগৱান শিৱৰ নিচিনাকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতো হেনো আছে এহাল নন্দীভৃঙ্গী। প্ৰথমে চাওঁ আহক, মুখ্যমন্ত্ৰীৰ লগত নন্দীভৃঙ্গী থকাৰ প্ৰসংগত শুক্ৰবাৰে কি মন্তব্য কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। যেনেকে মহাদেৱ শিৱৰ ওচৰত নন্দীভৃঙ্গী থাকে, ঠিক তেনেকে মুখ্যমন্ত্ৰীৰ লগত থকা নন্দীভৃঙ্গীক লগাই দি এয়াৰডিএফৰ লগত এখন কাজিয়াৰ সূত্ৰপাত এনেকুৱা এটা বিষয়ক লৈ কৰিছে যিটো বিষয় আমাৰ দেশৰ আভ্যন্তৰীণ নিৰাপত্তাৰ লগত জড়িত। জেহাদি যদি আপুনি দেখিছে, আপুনি কঠোৰতম শাস্তি দিয়ক, জেহাদি মুক্ত অসম বিচাৰিছোঁ আমি। আপুনি নন্দীভৃঙ্গীক লগাই জেহাদি সম্পৰ্কত চুপতি আৰম্ভ নকৰিব। উই ডোণ্ট ৱান্ট লিপ ছাৰ্ভিচ ফ্ৰম বিজেপি গভৰ্ণমেণ্ট। এই মন্তব্যৰে ভূপেন বৰাই প্ৰত্যক্ষ কৰিছিল শৰ্মা মন্ত্ৰীসভাৰ দুজনকৈ মন্ত্ৰীক। বৰাৰ মন্তব্য সন্দৰ্ভত এইবাৰ প্ৰত্যুত্তৰ দিলে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। যেনেকে মহাদেৱ শিৱৰ ওচৰত নন্দীভৃঙ্গী থাকে, ঠিক তেনেকে মুখ্যমন্ত্ৰীৰ লগত থকা নন্দীভৃঙ্গীক লগাই দি এয়াৰডিএফৰ লগত এখন কাজিয়াৰ সূত্ৰপাত এনেকুৱা এটা বিষয়ক লৈ কৰিছে যিটো বিষয় আমাৰ দেশৰ আভ্যন্তৰীণ নিৰাপত্তাৰ লগত জড়িত। পীযুষে হওক, জয়ন্ত মল্লবৰুৱাই হওক, আমি সহযোগিতা, আমাক নন্দী কওক, ভিংগী কওক, যি কওক, কৈ থাকক, তাৰ লগত নাই। অসমীয়া মানুহে, অসমীয়া জাতিয়ে স্বীকৃতি দিব, অসমীয়া মানুহে স্বীকৃতি দিব, জাতিটোৰ কাৰণে কি কৰিব পাৰিলোঁ। ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ৰাহুল গান্ধীৰ লগত মুকলি বিতৰ্কত লিপ্ত হ'বলৈ আহ্বান জনাইছিল ভূপেন বৰাই। ভূপেন বৰাই জনোৱা এই আহ্বানৰো প্ৰত্যুত্তৰ দিলে মন্ত্ৰী জয়ন্ত মল্লবৰুৱা আৰু পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাৰ মতে হিমন্ত বিশ্ব শৰ্মাৰ ষ্টেটাছ ৰাহুল গান্ধীতকৈ ওপৰত। হিমন্ত বিশ্ব শৰ্মা বছৰ বছৰ ধৰি মন্ত্ৰী হৈ আছে, কিন্তু ৰাহুল গান্ধী এবাৰো মন্ত্ৰী হোৱা নাই। গতিকে ৰাহুল গান্ধীয়ে হিমন্ত বিশ্ব শৰ্মাৰ লগত তৰ্কাতৰ্কি কৰিলে শোভা নাপায়। আজি মই ইতিমধ্যে মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছোঁ। মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীৰ সৈতে ডিবেট কৰিব বিচাৰিছে, মই দায়িত্ব লৈছোঁ। মই এটা কথা ক'ম যে চাৰিবাৰকৈ হৰা মানুহে আৰু ৰাজনীতিত ক'ত কথা কৈ থাকে। চাৰিবাৰকৈ হাৰিছে। প্ৰথম কথা, তেওঁ মই দেখিছোঁ যে তেওঁ মুখ্যমন্ত্ৰীৰ লগত অপেন ডিবেট কৰিব গৈছে। মুখ্যমন্ত্ৰীৰ লগত অপেন ডিবেট দলত যিবিলাক চাৰিবাৰ হৰা মানুহে নাই তেওঁৰ লগত অপেন ডিবেট কৰিবৰ কাৰণে। তেওঁ অসমৰ এটা আমাৰ মাজৰ যিকোনো এটা চেনেলৰ নাম কওক, সময় তেওঁ ঠিক কৰক, ৰাহুল গান্ধী ডাঙৰীয়াক মই মাতি আনিম। RBS লেণ্ডস্কেপ, PP কিট, সারদা লুইস বাজারের উপর ডিবেট রাহুল গান্ধীর সত্যি করক। আর সেই ডিবেটত যদি হিমন্ত বিশ্ব শর্মা জিকে, আমি তারপর এই কথা নকো। চাওক, অসমৰ মুখ্যমন্ত্রী ডাঙরিয়া পাঁচবারের বিধায়ক, অসমৰ মুখ্যমন্ত্রী ডাঙরিয়ায় এতিয়ালৈকে 20 বছর মন্ত্রী বা মুখ্যমন্ত্রী হয়ে আছে। রাহুল গান্ধী ডাঙরিয়া সাংসদ হিসাবে মুখ্যমন্ত্রী ডাঙরিয়াতকৈ জুনিয়র, আর রাহুল গান্ধী ডাঙরিয়া সাংসদে, তেখেত মন্ত্রী হওয়া নাই। হিমন্ত বিশ্ব শর্মা ডাঙরিয়া 20 বছর মন্ত্রী হয়েছে, দেড় বছর মুখ্যমন্ত্রী হয়েছে। টেকনিক্যালি মই কওঁ, মই অহংকার নকৰোঁ, টেকনিক্যালি কওঁ, রাহুল গান্ধী ডাঙরিয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়াতকৈ জুনিয়র। এনেদৰেই এতিয়া নন্দীভৃঙ্গী প্ৰসংগ আৰু ৰাহুল গান্ধী হিমন্তৰ মুকলি বিতৰ্কৰ প্ৰসংগক লৈ চলিছে শাসক বিৰোধীৰ বাকযুদ্ধ। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাসৰ সহযোগত স্মিতা ৰাণী ডেকা আৰু নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ। Studio Kavish is a one-stop solution for all your interior needs to turn your house into a home. Visit Studio Kavish. Contact details are on the screen.